নমস্কাৰ বন্ধুসকল, মই ললিত কুমাৰ নাথ আপোনালোকৰ সন্মুখত লৈ আনিছোঁ ছাগলী পালন এটা লাভদায়ক ব্যৱসায়। আজি এটা নতুন ভিডিঅ'। তো আজি বহুত গৰম, আমাৰ আজি তিনিচুকীয়া ৰ'দো বহুত দিছে, একদম মানে ভিডিঅ'টো কভাৰ কৰিব ওলালোঁ। তো ৰ'দৰ কাৰণে আপোনাৰ চশমাটো পিন্ধি লৈছোঁ, একদম থাকিব পৰা নাই, ৰ'দটো বহুত বেছি। কিন্তু আজি টপিকটো বহুত ডাঙৰ লৈ পেলাই আহিছোঁ, নচলে টপিকটো মই বহুত ডাঙৰ টপিক এটা লৈ আহিছোঁ। আজি বহুত দিনৰ পৰা মানুহে কিছুমানে কৈ আছে কি ললিতা এইটো প্ৰব্লেম আছে, প্ৰব্লেমটোৰ বিষয়ে আপোনালোকে এটা আপুনি এটা ভিডিঅ' বনাওক। তো মই ফাৰ্মৰ কামত লাগি আছিলোঁ, তো ভিডিঅ'টো সেইকাৰণে অলপমান অহা ডিলে হ'ল, অলপমান লেট হ'ল, আগেই দিব লাগিছিল ভিডিঅ'টো বনাই, কিন্তু মোৰ অলপমান ডিলে হ'ল ভিডিঅ'টো বনোৱা, সেইকাৰণে আপোনালোকক মই দুখীয়া কাৰণে আপোনালোকক চৰি গৈছোঁ। তো আপুনি মোৰ বিডাৰটো দেখিছে, কিন্তু মোৰ বিডাৰটো দেখিছে ইয়াৰ 40-41 মান হাইট আছে, আৰু এই চাৰিটাত হয়, চাৰিটা পোৱালি হয়। আপোনালোকে চাওক, এইটো চাৰিটাত হয়, চাৰিটাত পূৰা সম্পূৰ্ণ মানে এই হৈছে, বেছিদিন হোৱা নাই। ধৰক চাৰিটাত হোৱা আজি আপোনাৰ ধৰক হৈছে 3 মাহমান হৈছে, ই চাৰিটাত ভাঙা, চাৰিটাত হোৱা। তো এইটো দেখিছে আপুনি মোৰ বিডাৰটো, বানপানীত কমচে কম ই 2 মাহমান এটা ৰুমতে থাকিলে। মোক ফাৰ্ম ডাঙৰ ফাৰ্মখনত থৈ গৈছিলোঁ, মই নগাঁৱত গৈছিলোঁ তেতিয়া। তো অলপমান কষ্ট পালে, অলপমান খীণালে। তো এইটো মোৰ বিডাৰটো, মেইন বিডাৰটো মই আপোনালোকক এইটো দেখাইছোঁ আজি। আৰু ইয়াৰ লগতে আজি মেইন টপিকটো হৈছে কি, বহুত বন্ধুৱে পাইছে মোৰ দাদা মোৰ ছাগলীটো ব্ৰিডিং নকৰে, তো ব্ৰিডিং মাইকী ছাগলী গৰম হ'লেও মোৰ ছাগলীটো ব্ৰিডিং নকৰে। তো সেইটোৰ ওপৰত আজি মানে ভিডিঅ'টো বনাব ওলাইছোঁ। আৰু মোৰ লগতে যিকেইটা মোৰ মানে চখৰ কাৰণে মোৰ যিকেইটা পাৰ্চনেল ছাগলী হয় ফাৰ্মিঙত, বেলেগে চাম ডাঙৰ থকা বাহিৰে মানে যিকেইটা মোৰ পাৰ্চনেল ঘৰত ৰাখোঁ মই, সেইকেইটাৰ ওপৰত আৰু ভিডিঅ' বনাম। আৰু মেইন টপিকটো হৈছে আপোনাৰ আজি ধাতু দুখ, ছাগলী ধাতু দুখৰ ওপৰত আজি টপিকটো লৈছোঁ মই। আৰু বহুত ডাঙৰ প্ৰব্লেম হয় এইটো, বহুত ডাঙৰ প্ৰব্লেম, বহুতে আজি ফেচ কৰি আছে প্ৰব্লেমটো, বহুতে ফেচ কৰি আছে, বহুত মানুহে মানে কৈ আছে ললিতা এইটো বিষয়ে এটা ভিডিঅ' বনাওক। তো মই আপোনালোকক দেখাই আছোঁ বস্তুটো কি কৰিব লাগে। তাৰ আগতে মই ছাগলীটো আপোনাৰ বান্ধি লৈছোঁ, এই বহু চাওঁ, তো আপোনালোকে চাওক পাৰিলে এনেকুৱা এটা এই টাইপৰ এখন কাপোৰ দেখিছে, মানে কোমল হয় কাপোৰখন, খুব ধুনীয়া কোমল হয়, নৰম কাপোৰ হয়। তো এই নিচিনা কাপোৰ এটুকু ল'ব, পৰাপক্ষত নৰম ল'ব, যিমান পায় তিমান নৰম কাপোৰ ল'ব, এনেকুৱা কাপোৰ ল'ব। আৰু এনেকুৱা ওপৰ মূৰটো চিলনি মাৰি ল'ব, আৰু এনেকুৱা যেনেকৈ মই দিছোঁ ফিটা এডাল দিছোঁ। তো আপোনালোকে আপুনি যি সুবিধা পায়, ফিটা পায়, ৰছা পায়, এনেকুৱা কিবা এটা দিব, দি লৈ ধাতু দুখ হ'লে ছাগলীটো কেতিয়া ধাতু দুখ হয়, তো আপোনালোকৰ চবতকৈ প্ৰথম মই কওঁ কি ধাতু দুখ কেতিয়া হয়। যেতিয়া ছাগলীটো দুদাঁত হয়, প্ৰথম অৱস্থাত ডেকা হৈছে একদম ধুনীয়াকৈ, 10 মাহৰ পাৰ হৈছে, 12 মাহ 11 মাহ এনেকুৱা হৈছে, সেইখিনি সময়ত ছাগলীটো খুব বেছি ধাতু দুখ হোৱা চান্স থাকে। ছাগলীটো ধাতু দুখ আপোনাৰ কেনেকৈ গম পাব মোৰ ছাগলীটো ধাতু দুখ হৈছে বুলি? তো সি কি কৰিব, আপুনি ৰাতি আছে একো নাই, ৰাতিপুৱা যেনেকৈ আপুনি গঁৰালৰ পৰা উলিয়াই দিলে, গঁৰালৰ পৰা উলিয়াই দিয়াৰ লগে লগে চবতকৈ প্ৰথমে বাহিৰলৈ আহিব, আহি সি কৰিব পেনিছটো, নিজৰ পেনিছটো বল দি পেলাই উলিয়াব, উলিয়াই পেলাই সি মুখৰ ভিতৰত সোমোৱাই ল'ব, মুখৰ ভিতৰত সোমোৱাই পেলাই সি মানে তাৰ যিবিলাকত স্পম হয় সেইবিলাকত মুখৰ ভিতৰত সি এৰি দিব, আৰু সেইটো সি কণ্টিনিউ কৰিব। ডেইলি ৰাতিপুৱা উঠিব উঠিয়ে মানে সি কি কৰিব, ছাগলীটো এৰি দিয়াৰ লগে লগে অকণমান 10-5 মিনিট থাকিব, আপুনি দেখিব যেন পেনিছটো বল দিছে আৰু মুখলৈ লৈছে, আৰু মুখৰ ভিতৰত যাবলৈ সি স্পমবিলাকত এৰি দিছে। তো মানে সি সেনেকৈ কৰোঁতে মানে এইটো তাৰমানে এটা বেয়া আদত, খুব বেয়া আদত হৈ যায়, এইটো খুবেই বেয়া আদত হৈ যায়। আৰু আদতটো হোৱাৰ লগে লগে এইটো লাহে লাহে ছাগলীটো উইকনেছ হৈ যায়, আৰু উইকনেছ হোৱাৰ পিছত প্ৰথম যেতিয়া মানে সি ডেকা হয় দুদাঁতমান, তেতিয়া লাষ্টত সেইখিনি সময়ত যেতিয়া মানে কোনোবা আপোনাৰ ফাৰ্মিং কৰে মানুহবিলাকে, ফাৰ্মিং কৰিবলৈ নতুন ছাগলী ব্ৰিডিং কৰিব বিচাৰে, সেইখিনি সময়ত ছাগলীটো ব্ৰিডিং নকৰে, তেতিয়া মানে সি কি হয় আচলতে সি মানে ব্ৰিডিং কৰা ক্ষমতাটো লাহে লাহে হেৰাই দিয়ে। তো সেইকাৰণে সেইটো নহ'ব কাৰণে যদি আপোনাৰ ছাগলীটো ধাতু দুখ নহয়, তো আপোনাৰ ছাগলীটো ধুনীয়াকৈ ব্ৰিডিং কৰিব পাৰিব। এনেকুৱা হয় যদি আপোনাৰ ছাগলীটো ভাল মানে হেল্থত থাকে, তেতিয়া অৰ্ডাৰটো ছাগলী ব্ৰিডিং কৰে, দুদাঁত হোৱা নাই তেতিয়াও ছাগলী ব্ৰিডিং কৰে। তো এইটো প্ৰব্লেমটো হয় কি, আপোনাৰ ছাগলীটো যদি মানে ধাতু প্ৰব্লেম হৈ যায়, সি যদি নিজৰ স্পমবিলাকত যদি সি এনেকৈ মানে বীৰিয়াবিলাকত যদি সি এনেকৈ বাহিৰত পেলাই থাকে, তো আপোনাৰ ছাগলীটো ধাতু দুখ হ'ব, লাহে লাহে দুৰ্বল হ'ব, হোৱাৰ পিছত আপোনাৰ ছাগলীটো ব্ৰিডিং নকৰা হ'ব। তো সেইটোৰ বাবে বাচিবৰ কাৰণে দুটা উপায় আছে, এটা মই আপোনাক এইটো বান্ধিবলৈ দেখাই আছোঁ, আৰু নেক্সটটো এটা আয়ুৰ্বেদিক ঔষধ হয়, সেইটো মই ছেকেণ্ড পাৰ্টত বনাই আপোনাক ভিডিঅ' আপোনালোকক ভিডিঅ' যোগেদি আপোনালোকক মই বনাই পেলাই দেখাই দিম, কেনেকৈ কি কি কৰিব লাগে, চব গোটেইকেইটা বস্তু ৰাখি মই দেখাই দিম। সেইটো অলপমান আয়ুৰ্বেদিক হয়, আৰু সেইটো অলপমান মানে কৰোঁতে অলপমান টাইম লাগে, কিন্তু সেইটো বহুত ছাকচেছফুল মানে ঔষধ হয়, এইটো এটা বহুত ছাকচেছফুল উপায় হয়, ঠিক আছে। এইটো চাওক আপোনালোকে এইটো দিওঁ, আপুনি আৰামছে কৰিব পাৰে। যেনে মোৰ আজিকালি ছাগলী নাই, বৰ্তমান ছাগলী খুবেই কম, তো ছাগলী মোৰ গোটেইকেইটা গাঁথনি হয়, এইটো বাহিৰ
এইটো বাদ দি বাকি কেটা গাভিনী হৈ আছে। তো মই সেইখানে ছাগলীটো মোৰ মানে আজিকালি সেনেকুৱা কৰা হৈছে, তো মই আপোনালোকক দেখাই দিছোঁ কেনেকৈ বান্ধিব লাগে কি কৰিব লাগে। তো এইটো কণ্টিনিউ মই বান্ধি আছোঁ এইকেইদিন। তো আপুনি আপোনালোকে এটা লেখনি তেনেকৈ বান্ধি দিব, চলে আহা এইটো এনেকৈ আপোনালোকে বান্ধি দিলে ঠিক আছে। এইটো দুটা গাঁঠি লগাই দিব, বেছি টাইটকৈও নিদিব, চিম্পলকৈ দিব, এনেকৈ দিব যাতে সি যাতে পেনিছটো উলিয়ালে, সি যাতে পেনিছটো উলিয়াই দিয়ে, পেনিছটো উলিয়ালে মাজতে এই কাপোৰ যাতে আটকি পেলাই ৰৈ যায়, সি মানে মুখলৈ নিব নোৱাৰে। সি এতিয়া যিমানে আপুনি এইটো কাপোৰটো এনেকৈ দিছে নহয়, কাপোৰটো অকণমান বহলকৈ ল'ব, একো নাই, কাপোৰটো অকণমান বহলকৈ ল'ব, তেতিয়া কি হ'ব মানে সি পেনিছটো উলিয়াৰ লগে লগে, পেনিছটো উলিয়াই পেলাই আগলৈ দিয়াৰ লগে লগে কাপোৰত আটকি যাব। আটকি যোৱাৰ পিছত সি মুখলৈ নিব নোৱাৰে, মুখলৈ নিব নোৱাৰে মানে তেতিয়া সি তাৰমানে ধাতু লাহে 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 সি প্ৰথম অৱস্থাত সি মানে সেনেকুৱা কৰিব চেষ্টা কৰিব, চেষ্টা কৰিব, চেষ্টা কৰিলেও কি হ'ব কি সি নোৱাৰিব, যেতিয়া দুবাৰ গ'লে, তিনিবাৰ গ'লে, পাঁচবাৰ গ'লে, এদিন দুদিন সেনেকৈ লাহে লাহে কৰোঁতে কৰোঁতে নোৱাৰি নোৱাৰিলে আচলতে অভ্যাসটো তাৰ, সি কাৰণে জানুৱাৰ হয়, সি নাজানে এইবিলাক কথা। তো লাহে লাহে তাৰ অভ্যাসটো সি চেঞ্জ হৈ যাব, অভ্যাসটো চেঞ্জ হৈ যাব, অভ্যাসটো চেঞ্জ হোৱাৰ লগে লগে তাৰ মানে ধাতুডোখৰ প্ৰব্লেমটো ভাল হৈ যাব। আৰু ধাতুডোখৰ প্ৰব্লেমটো ভাল হোৱাৰ লগে লগে আপুনি তাৰপিছতে আপুনি ছাগলী ব্ৰিডিং কৰিব পাৰে। আৰু ছাগলী যেতিয়া ব্ৰিডিং কৰিব, ব্ৰিডিং হোৱাৰ পিছত লাহে লাহে যেতিয়া ব্ৰিডিং কৰিবলৈ আৰম্ভ কৰি দিব, তেতিয়া এইবিলাকত তাৰ যিবিলাকত বেয়া গুণ আছে, বেয়া লক্ষণ আছে, গুণ নহয় চৰি, যিবিলাক বেয়া লক্ষণ আছে সেইবিলাকত সি অট'মেটিক লাহে লাহে এৰি দিব। তো এইটো এটা ধাতুডোখৰ পৰা বচা একদম সহজ উপায় হয়। আৰু তাৰপিছত যদি নেক্সট যদি মানে আৰু এটা আছে আয়ুৰ্বেদিক ঔষধ হয়, সেইটো মই কাৰোবাৰ গুৰু মাননি লৈ শিকিছিলোঁ। তো আজিৰ তাৰিখত মোৰ ধৰক বহুতখিনি ছাবস্ক্ৰাইবাৰ আছে, অকলে খালি জ্ঞানটো মোৰ ঠাইত থাকিলে নহ'ব, মই আশা কৰোঁ, মই চেষ্টা কৰিম আপোনালোকে চবেই যাতে সেই ঔষধটো মানে শিকি লয়। কিন্তু সেইটো আপুনি গুৰু মাননি হিচাপে ধৰক কোনোবাই যদি মুছলিম হয় সি মছজিদত দিব লাগিব, তাৰপিছত কোনোবাই যদি খ্ৰীষ্টান হয় চাৰ্চত দিব লাগিব, কোনোবাই যদি হিন্দু হয় সি মন্দিৰত যাই পেলাই মানে এটা গুৰু মাননি হিচাপে এটা গুৰু মাননি দিব লাগিব। তাৰপিছত সেই ঔষধটো এপ্লাই কৰিলে তেতিয়াহে আপোনাৰ সেই ঔষধটো কাম হ'ব। অন্যথা আপুনি যদি সেই ঔষধটো যদি কোনো গুৰু মাননি দিয়াকৈ যদি সেই কামটো কৰে, তেতিয়াহ'লে সেই ঔষধটো আপোনাৰ কোনো দিনাখন সফল নহয়। কাৰণ মানে এইটো গুৰু মাননি লৈ পেলাই মই শিকা ঔষধ হয়, সেইটো মানুহৰ ওপৰত এপ্লাই কৰা হয়, আৰু সেইটো মানে জানুৱাৰ ওপৰতো এপ্লাই কৰিব পাৰি। তো এটা হ'ল এইটো উপায়। আৰু নেক্সট ব্লকত মই আপোনালোকক দেখাই আছোঁ সেইটোৰ ওপৰত ভিডিঅ' বনাই কেনেকৈ সেইটো মানে ধাতুডোখৰ যিটো আয়ুৰ্বেদিক উপায় হয় সেইটো কেনেকৈ কৰিব লাগে, সেইটোৰ ওপৰত মই আপোনালোকক ভিডিঅ' বনাই দেখাই আছোঁ। তো আজি এইটো উপায় আপোনালোকে নিশ্চয় চাইছে চাগে, ভাল পাইছে চাগে। আপোনালোকে যদি ভাল পাইছে তো চাই পেলাই তো আপোনালোকে কি কৰিব, শ্বেয়াৰ কৰিব ভিডিঅ'টো, আৰু লাইক আৰু কমেণ্ট কৰি দিব। তাৰপিছত আৰু বেলেগ মানুহে যাতে এইখিনি এইটো কথা শিকিব পাৰি, বহুতখিনি মানুহে যদি কথা শিকিব পাৰে, আৰু আপোনাৰ মানুহ যিবিলাক ফাৰ্মিং হয়, ফাৰ্মিঙৰ ছেক্টৰ যিবিলাক নতুনকৈ আমাৰ যুৱবিলাক আহিছে, তেওঁলোকে জানো ধুনীয়াকৈ এইবিলাকত কাম মানে শিকি যায় আৰু আৰামছে মানে ফাৰ্মখন ডেভেলপ কৰি যায়, ঠিক আছে। তাৰপিছত নেক্সট ব্লগত মই সেইটো বনাই দি আছোঁ। আৰু লগতে মোৰ ছাগলীকেইটা মই দেখাই আছোঁ, মই ইয়াক ক'লোঁ আপোনাৰ 40-41 হাইট আছে মোৰ মতাটো। তাৰপিছত এজনী মাইকী ছদাটত আছে, এজনী 38-39 মান হাইট আছে, 38-39 হাইট আছে, খুবেই ধুনীয়া হাইট আছে এইও। তাৰপিছত এজনী ছদাত হয়, ঠিক আছে, এই গ্লেন এটা ওলাইছে আপোনালোকে দেখিছে, দেখাই দিছোঁ চাওক, এইটো অলপমান দিনৰ পকিব, পকাৰ পিছতো ফুটুৱাই দিম মই, এইটো গ্লেনটো ওলাইছে, এইটো হৈ থাকে বিটেল ছাগলী, আপোনালোকে গম পায় এইটো বিটেল হৈ থাকে। সেইজনী আপোনাৰ ছদাত হয়, এবাৰ পোৱালি দিছে আৰু এবাৰ গাভিনী আছিলে বাৰিষাত, কিন্তু মানে চাওক ছদাত হয়, ছদাত হয়, আৰু গাভিনী আছিলে এবাৰ, গাভিনী আছিলে কিন্তু বাৰিষাত যেতিয়া আহাৰৰ প্ৰব্লেম হ'ল খুব বেছি, আৰু ময়ো নাছিলোঁ, তো এই ছাগলীজনী আপোনাৰ ধৰক বেয়া কৰি দিলে পোৱালিটো, বেয়া কৰিলোঁ পোৱালিকেইটা, বেয়া কৰিলোঁ দুটা পোৱালি হৈছিল, বেয়া হ'ল। তাৰপিছত নেক্সট এজনী মোৰ কালেকশ্যনত এজনী এজনী আছে চেৰা কালাৰত, চাৰিটাত হয় আৰু গাভিনী হয়, এজনী 35 হাইট আছে, 35 হাইট আছে। তাৰপিছত এজনী মোৰ মাখি চিনিত আছে, এজনী মাখি চিনিত আছে, বগা মাখি চিনি এজনী, এজনী এজনী আছে। তো আজিৰ তাৰিখত বৰ্তমান মোৰ ইমানকেইটা ছাগলী আছে, মোৰ ইমানকেইটা ছাগলী আছে, বৰ বেছি ছাগলী নাই, চাৰিটামান ইয়াতে আছে, আৰু এজনী আৰু এজনী আছে ক'লা কালাৰৰ। তো তাইক কি প্ৰব্লেম হ'ল নাজানো, মোৰ আইডিয়া লাষ্টত ডক্টৰক মই যেতিয়া ক'লোঁ এনেকৈ তেনেকৈ প্ৰব্লেম তেনেকুৱা ছাগলীজনী বনোৱা হ'ল, তো ডক্টৰে মোক ক'লে কি হয়তো ছাগলীজনী কেঞ্চাৰ হৈছে বোলা, তাই বাচা আশাটো খুবেই কম, তো ললিত তুমি আশাটো বাদেই দিয়া। তো লাষ্ট টাইম মই গম পালোঁ তাই কেঞ্চাৰ হৈছিল চাগে, তো সেইজনী ছাগলী ঢুকালে, বাকী চাৰিজনী মোৰ ঠাইত আছে মাইকী ছাগলী, আৰু মোৰ ঠাইত এইটো ব্ৰিডাৰটো আছে, তাৰপিছত মোৰ তাত আছে চামনাঙত কেইটামান আছে। তো ইমানখিনিয়ে ক'লোঁ, আপোনালোকে চাই যদি ভাল পাইছে ভিডিঅ'টো আপোনালোকে শ্বেয়াৰ কৰক, আৰু মানে আপোনালোকে ছাবস্ক্ৰাইব কৰক নতুন ভিউৱাৰ্ছবিলাকে, আৰু যিমান পাৰে তিমান শ্বেয়াৰ কৰি দিয়ক যাতে বেলেগেও চাই পেলাই নতুন নতুন কথাবিলাক শিকিব পাৰে। ইমানখিনিকৈ আজি ভিডিঅ'টো সামৰিছোঁ, ভিডিঅ'টোৰ মাধ্যমত যদি কিবা কওঁতে যদি কিবা বনাওঁতে যদি কিবা ভুল হৈছে আপোনালোকে মোক নিজৰ অসমীয়া ল'ৰা বুলি পেলাই ভাবি পেলাই আপুনি মোক ক্ষমা কৰি দিব। থেংক ইউ, অল দ্য বেষ্ট, থেংক ইউ।